experto sarà di una cosa con questo, no? E a te, per quello che si può dire, one value of a plus ib whole to the power m divided by n plus a minus ib whole to the power m divided by n is this 2 a square plus b square whole to the power m by twice n cos m by n tan inverse b by a. Tan inverse b by a re. Yes, sir. I mean, in order to know question, that is the এনেকে যদি ডাইৰেক্ট প্ৰুফ কৰিবলৈ দিয়ে কচ চচ বা টেনচন দিয়ে ইয়াত কিন্তু আমাক একো দিয়া নাই ন একোৱে দিয়া নাই তেতিয়া আমি এ ইকুৱেল টু বি ইকুৱেল টু এনেকৈ ধৰি ল'ব লাগিব এ ইকুৱেল টু আৰ কচ থিতা বি ইকুৱেল টু আই চাইন থিতা অ'কে তাৰমানে আমি বি ইকুৱেল টু আৰ আৰ চাইন থিতা ধৰিলোঁ আৰু এ ইকুৱেল টু আৰ কচ থিতা ধৰিলোঁ এতিয়া চোৱা আমি আৰ আৰৰ ভেলুটো উলিয়াব লাগিব ন ইয়াত তো আৰ ইকুৱেলটো আমি তোমালোকে আগত দেখাইছিলোঁ ৰুট অভাৰ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ সেইটো দেখাইছিলোঁ তোমালোকক সেইটো যে এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ সেইটো কৰে তোমালোকক দেখাইছিলোঁ আৰু এতিয়া আকৌ থিতাটো কেনেকৈ উলিয়াই টেন থিতা ইকুৱেলটো বি বাই এ সেইটো ধৰিয়েই ডাইৰেক্ট ফৰ্মুলা মতে টেন থিতা ইকুৱেলটো বি বাই এ ধৰিলোঁ তাৰপিছতে থিতা ইকুৱেলটো টেন ইনভাৰ্চ বি বাই হেৰি হৈ গ'ল এইটো টেন ইনভাৰ্চ বি বাই এ হৈ গ'ল এতিয়া চোৱা আমাক কি দিছে এ প্লাছ আই বি এম ডিভাইডেড বাই এন আৰু তাৰপিছত প্লাছ এ মাইনাছ আই বি এম ডিভাইডেড বাই এন এম দেই এম ডিভাইডেড বাই এন এতিয়া চা এইটো ইকুৱেলটো এইটো প্ৰুফ কৰিবলৈ কৈছে আমি এই পাৰ্টটো লৈ ল'লোঁ সেইকাৰণে এই পাৰ্টটোলৈ এতিয়া আমি প্ৰুফ কৰিম এতিয়া চোৱা আমি কি কৰিলোঁ এ জেগাত কছ থিতা প্লাছ আই চাইন থিতা বহাই দিলোঁ তাৰমানে এ আৰু এ প্লাছ আই বি জেগাত এ জেগাত কছ থিতা বহালোঁ আৰু আই জেগাত আই থাকিলে চাইন থিতা আই চাইন থিতা বহাই দিলোঁ আইটো আছে বিটো বি ভেলুটো চাইন থিতা আৰু আৰটো যে আছিলে আৰ কছ থিতা আৰ চাইন থিতা আৰটো মই ডাইৰেক্ট বাহিৰলৈ উলিয়াই লৈ আহিলোঁ ডাইৰেক্ট কমন লৈ ল'লোঁ এইটোৰ পৰা ডাইৰেক্ট এম ডিভাইডেড বাই এন হৈ গ'ল এইটো এম ডিভাইডেড বাই এন এম ডিভাইডেড বাই এন এম ডিভাইডেড বাই এন প্লাছ আকৌ ইয়াতো সেই একেই হ'ল কছ থিতা খালী মাইনাছটো আছে আৰু আই জেগাত আই ভালো বিটো জেগাত চাইন থিতা ভালো আৰ টু টু পাৱাৰ এম বাই এনটো ডাইৰেক্ট কমনলৈ আহিলোঁ মই ইয়াৰ পৰা এই জেগাটোৰ পৰা মই ডাইৰেক্ট আৰ টু পাৱাৰ এমটো কমনলৈ আহিলোঁ এতিয়া চোৱা আকৌ এতিয়া কি কৰিব পাৰি আকৌ এই দুটাৰ পৰা কমন ল'ব পাৰি ন আৰ টু টু পাৱাৰ এম বাই এনটো কমন ল'ব পাৰি ল'লোঁ এতিয়া আৰ টু পাৱাৰ এমটো কমন লোৱাৰ লগে লগে আকৌ কি হ'ল চোৱা এম বাই এনটো যে এংগুলৰ ভিতৰত মাল্টিপ্লাই গ'ল এম থিতা বাই এন আকৌ এইটো ডিমোগ্ৰাফিৰ মূৰতে মাল্টিপ্লাই হৈ গ'ল আকৌ চাইন থিতাত আছে যে চাইন এম বাই এন থিতা মাল্টিপ্লাই হৈ গ'ল এম বাই এন থিতা হৈ গ'ল প্লাছ আৰ টু টু পাৱাৰ এম বাই এন আৰ টু পাৱাৰ ওলাইছে কছ থিতা এম বাই এনটো যে কছ এম বাই এন থিতা আৰু তাৰপিছতে আই চাইন এম বাই এন থিতা মাইনাছটো আছে আমি কমন লগা এইখিনি গোটেইখিনি একলগ হৈ গ'ল হৈ গ'ল আৰ টু টু পাৱাৰ এম বাই এনটো কমন লগা এইখিনি একলগ হৈ গ'ল মাইনাছ আই চাইন এম এন বাই এম থিতা এম এন বাই থিতা আৰু আই চাইন এম এন বাই থিতা প্লাছ এ মাইনাছ একে থাকে দুগুণৰ কাঠ হৈ গ'ল এতিয়া আৰ টু পাৱাৰ এম বাই এন থাকিলে এতিয়া টু কছ এম এন বাই থিতা হৈ গ'ল ন এতিয়া চোৱা আৰ টু পাৱাৰ এম এন কি লিখিছিলোঁ আমি আৰৰ ভেলুটো কি লিখিছিলোঁ আমি আৰ ইকুৱেল টু সেইটো আৰ দেই এতিয়া আৰৰ ভেলুটো কি লিখিছিলোঁ আমি আৰৰ ভেলুটো চোৱা এই ৰুট অভাৰ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইয়াত সেইকাৰণে আৰৰ ভেলুটো লিখি দিলোঁ ৰুট অভাৰ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ হ'লটোৰ পৰা এম বাই এন তাৰপিছতে চোৱা টু কছ এম এন থিতা ওলালে তাৰপিছতে আমি কি কৰিছোঁ টুটো আগলৈ লৈ আহিছোঁ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ আৰু এই যদি ৰুট অভাৰটো ভাঙি দিওঁ চোৱা ৰুট অভাৰ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ হ'লটোৰ পৰা এম বাই এন যদি থাকে এই এ স্কুৱাৰটো যদি আমি ভাঙি দিওঁ কি হ'ব চোৱা এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ এই ৰুট থকা মানে ওৱান বাই টু এটা থকা ন আকৌ ইনটু এম বাই এন হোৱাৰ লগে লগে এম বাই এন হোৱাৰ লগে লগে কি হ'ব তোমালোকে চোৱা এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ এম বাই টুৱাইছ এন হৈ যাব অ'কে এইটো বুজি পালা নহয় এম বাই টুৱাইছ এন হৈ গ'ল কচ এম এন বাই থিতা হৈ গ'ল তাৰপিছত চোৱা এম বাই এন থিতা এম থিতা বাই এন তাৰপিছত টু স্কুৱাৰ স্কুৱাৰ এইটো লিখিলোঁ আমি তাৰপিছত কচ এম এন লিখিছোঁ আকৌ থিতা ভেলুটো আমাক দিয়া আছে নহয় দেখিছে নাই
থিটা ভেলুটো কিমান গৈ আছে, থিটা ইকুৱেল টু টেন ইনভাৰ্ছ বি বাই এ, দেখি জানো থিটা জেগাত আমি এই থিটা জেগাত টেন ইনভাৰ্ছ বি বাই এ ভৰাই দিলোঁ, এইটো কথাটো কেছটো এইটো প্ৰুফ হ'বলৈ আমাৰ। এনেকুৱাকৈ যদি আমাক কুৱেশ্যনবোৰ দিয়ে, একো ফাংচন দিয়া নাই, এ ইকুৱেল টু বি ইকুৱেল একো যদি ফাংচন দিয়া নাই, কে কিবা এটা হ'ব, এনেকৈ যদি প্ৰুফ কৰিব দিয়ে, কষ্ট লগাই টেন লগাই, তেতিয়া তোমালোকে গম পাবা যে ফাৰ্ষ্টটো ধৰিবা, ফাৰ্ষ্ট এলিমেণ্টটো ধৰিবা আৰ কছ থিটা, আৰু ফাৰ্ষ্ট ছেকেণ্ডটো ধৰিবা আৰ আই চাইন থিটা, অ'কে, তেতিয়া তোমালোকৰ আনচাৰটো ওলাই যাব। আচ্ছা আৰু এটা কুৱেশ্যন দিছে, এইকেইটা তাৰমানে অকণ বেলেগ বেলেগ টাইপৰ কুৱেশ্যন, মই সেইকাৰণে এক্সট্ৰাকৈ আনিলোঁ। ইফ ওৱান প্লাছ এক্স টু দি ওৱান বাই ওৱান প্লাছ এক্স টু দি হ'ল টু দি পাৱাৰ এন ইকুৱেল টু চি জিৰ' প্লাছ চি ওৱান এক্স চি টু এক্স স্কোৱাৰ প্লাছ চি থ্ৰী এক্স টু দি পাৱাৰ কিউব প্লাছ চি এন এক্স হ'ল টু দি পাৱাৰ এন, অ'কে চি এন এক্স চি এন এক্স দেই এক্স চি এন এক্স হ'ল টু দি পাৱাৰ এন, চ' ডেট চি জিৰ' এইটো চি জিৰ' চি জিৰ' মাইনাছ চি টু আৰু চি ফ'ৰ, দেখিছে নহয় এইটো চি জিৰ' মাইনাছ চি টু প্লাছ চি ফ'ৰ ডট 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 ইকুৱেল টু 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 দি পাৱাৰ এন বাই টু কছ এন পাই পাই ফ'ৰ, অ'কে। আকৌ ছেকেণ্ড কুকুৰা চি ওৱান মাইনাছ চি থ্ৰী প্লাছ চি ফাইভ ডট ডট ইকুৱেল টু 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 পাৱাৰ এন বাই টু আই চাইন এন পাই পাই ফ'ৰ, অ'কে। এতিয়া আমি চলিউশ্যন উলিয়াইছোঁ, এতিয়া চাবা দেই, ওৱান প্লাছ এক্স হ'ল টু দি পাৱাৰ এন ইকুৱেল টু চি জিৰ' প্লাছ চি ওৱান এক্স প্লাছ চি টু এক্স স্কোৱাৰ প্লাছ চি থ্ৰী এক্স টু দি পাৱাৰ কিউব ডট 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 প্লাছ চি এন এক্স টু দি পাৱাৰ এন ডট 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 চি এন ডট ডট ডট, এইটো ইকুৱেশ্যন ওৱান বুলি ধৰিলোঁ, আমাক এইটো দিয়া আছে ন, গিভেন আছে এইটো। এতিয়া চোৱা আমি কি কৰিলোঁ, এক্সৰ জেগাত আমি কি কৰিলোঁ চোৱা, আমি এক্সৰ জেগাত আই পুট কৰিলোঁ, পুট এক্স ইন এক্স ইকুৱেল টু আই ইন ইকুৱেশ্যন ওৱান, অ'কে। এই ইকুৱেশ্যনত আমি আই পুট কৰি দিম য'ত এক্স আছে, এতিয়া চোৱা ওৱান প্লাছ আই এইটো এক্সৰ জেগাত আমি আই পুট কৰিলোঁ হ'ল টু পাৱাৰ এন হ'ল ইকুৱেল টু চি জিৰ' প্লাছ চি ওৱান আই হৈ গ'ল, এক্সৰ জেগাত আই ভৰালোঁ, এক্সৰ জেগাত আই ভৰালোঁ আই স্কোৱাৰ হৈ গ'ল, এণ্ড তাৰপিছতে চি থ্ৰী এক্স কিউবৰ জেগাত আইটো বঢ়াই দিলোঁ, আইটো পুট কৰিলোঁ, তেতিয়া আমি কি হ'ল, আইটো পুট কৰি দিয়াৰ লগে লগে আই কিউব হৈ গ'ল ডট ডট চি এন আৰু আই টু দি পাৱাৰ এন হৈ গ'ল, অ'কে। আই টু দি পাৱাৰ এক্স টু দি পাৱাৰ এন আছিলে, আই টু দি পাৱাৰ এন হৈ গ'ল, এতিয়া চি জিৰ' প্লাছ চি ওৱান আই এইটো আই স্কোৱাৰ যে আছে আই স্কোৱাৰ হ'লে মাইনাছ হৈ যাব, মাইনাছ চি টু হৈ গ'ল, অ'কে। তাৰপিছতে ইয়াত ইয়াত আই চি থ্ৰী এইটো মাইনাছ দিয়ে, এইটো মাইনাছ, ইয়াত চোৱা আই স্কোৱাৰ এডাল ল'ব, আই স্কোৱাৰ ইকুৱেল টু মাইনাছ হৈ যাব ন, আকৌ চি থ্ৰী আৰু আই এটা থাকে, আই এটা আই স্কোৱাৰ আৰু আই এটা যদি এক্সট্ৰাকৈ উলিয়ালোঁ আমি, আই স্কোৱাৰ মিনছ মাইনাছ হৈ যাব আৰু চি থ্ৰী আইটোত আমাৰ থাকি গ'ল, প্লাছ চি ফ'ৰটো তেনেকৈ আমি চি ফ'ৰটো লিখিব পাৰোঁ, কিয় কাৰণ যে চোৱা এনেকৈ যদি গৈ থাকে তেতিয়া চি ফ'ৰ কি ওলাব চোৱা, এতিয়া মানে চি থ্ৰী কাৰণে আই আই কিউব হৈছিলে, বুজিছেনে, চি টু কাৰণে আই স্কোৱাৰ হৈছিলে, চি ওৱানৰ কাৰণে এটা আই হৈছিলে, আকৌ চি টু কাৰণে দুটা আই আই স্কোৱাৰ হৈছিলে নাই, এতিয়া চোৱা চি ফ'ৰ কাৰণে তেনেকৈ আই টু দি পাৱাৰ ফ'ৰ হ'ব, গম পালা, চি ফ'ৰ কাৰণে আই টু দি পাৱাৰ ফ'ৰ হ'ব, তেতিয়া কি হ'ব চোৱা, আই স্কোৱাৰ দুটা ল'ব নাই, আই স্কোৱাৰ গ'লো মাইনাছ ওৱান, আকৌ আই স্কোৱাৰ গ'লো ইয়াত এই আই টু পাৱাৰ ফ'ৰ পৰা আই স্কোৱাৰ দুটা পাব, আই স্কোৱাৰ গ'লটো মাইনাছ হ'ব, আকৌ আই স্কোৱাৰ গ'লটো মাইনাছ হ'ব, মাইনাছে মাইনাছে প্লাছ হৈ যাব, সেইকাৰণে চি ফ'ৰ গ'লটো ডাইৰেক্ট লিখি দিব পাৰি, এইটো মই দেখাই দিছোঁ তোমালোকে, যদি বুজিও নাপোৱা বা হেৰি অনা কনফিউজন হৈছে এইটো নিলিখিলেও হ'ব তোমালোকে, প্লাছ চি ফাইভ প্লাছ চি ফাইভ আকৌ চি ফাইভটো প্লাছ চি ফাইভ আই কেল লিখিলোঁ চোৱা, এতিয়া চোৱা এতিয়া চি ফ'ৰ আছিলে চি ফাইভ যদি কৰি দিওঁ আমি, চি ফাইভ যদি কৰি দিওঁ আমি চোৱা, এইটো তোমালোকে চোৱা দেই, এইটো নিলিখিলেও নহয় নহয়, এইটো লিখিবই লাগিব, এইটো চোৱা চি ফ'ৰ চি ফ'ৰটো যে এতিয়া আমি দেখালোঁ চি ফাইভ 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 লিখিলোঁ, এতিয়া চোৱা চি ফাইভ আছে কাৰণে আইটো কাৰণে পাৱাৰটো ফাইভ হ'ব লাগিব, এতিয়া চোৱা ইয়াত আই স্কোৱাৰ দুটা ওলালে, আকৌ এক্সট্ৰাকৈ আই এটা ওলালে, ইয়াত আই স্কোৱাৰ মাইনাছ মাইনাছ ওলালে নাই, এই মাইনাছ মাইনাছ ওলালে এইটো প্লাছ হৈ গ'ল, আকৌ আইটো থাকিলে এইটো চি ফাইভ আইটো লিখিলোঁ, তাৰপিছতে প্লাছ চি প্লাছ চি ফাইভ আই, আমাক চি ফাইভ আই লাগে, চি ফাইভলৈকে আমাক দৰকাৰ হৈছিলে ন বৰ্তমান, চি ফাইভলৈকে আমাক বৰ্তমান বস্তুখিনি দৰকাৰ হৈছে, এই এইখিনি গোটেইখিনি হিচাপ কৰিব, চি জিৰ' চি টু চি ফ'ৰ চি ওৱান চি থ্ৰী চি ফাইভ, অ'কে। এতিয়া আমাক এইটো দেখাইলে নহ'লে তোমালোকক চি ফাইভৰ কাৰণে এইটো হ'ল প্লাছ ফাইভ হ'ল চি ফাইভ আই হৈ গ'ল, এতিয়া চোৱা তোমালোকে কি কৰিছোঁ, আই থকাখিনি এফালে লৈ গৈছোঁ আৰু আই নথকাখিনি এফালে আনিছোঁ, চোৱা
C0 minus C2 plus C1 লৈ প্লাস আকৌ আইটো কমন ল'লোঁ যিকেইটা পৰা আছে আইটো কমন ল'লে C1টো থাকিলে মাইনাছ C3 থাকিলে আকৌ প্লাছ C5 থাকিলে অ'কে এতিয়া আমি ইকুৱেশ্যন 2 বুলি ধৰি দিলোঁ অ'কে ইকুৱেশ্যন 2 বুলি ধৰি দিয়াৰ লগে লগে তাৰপিছতে চোৱা ইয়াত চোৱা এতিয়া এইখিনি আমাক ডিনাৰ দিছে নাই এই C4 প্লাছ C2 এইখিনি এতিয়া আমি কি লৈ লৈছোঁ জেড ইকুৱেল টু 1+i জেড ইকুৱেল টু 1+i আছিলে নহয় এইটো 1+i বুজি জানো 1+i ইকুৱেল টু এইখিনি বুলি ধৰি লৈছিলোঁ এতিয়া চাই এইটো মানে কি হৈছে 1+i হ'ল টু দি পাৱাৰ এন 1+i হ'ল টু দি পাৱাৰ এন ইকুৱেল টু দিছ ইকুৱেল টু এইটো ইকুৱেশ্যন 2 নপালা নহয় এতিয়া চোৱা জেড ইকুৱেল টু 1+i ধৰি ল'লোঁ অ'কে এতিয়া এক্স ইকুৱেল টু 1 এক্স ইকুৱেল টু 1 আৰু ৱাই ইকুৱেল টু 1 এইটো ফৰ্মুলাৰ পৰা মই তোমালোকক আগতে এতিয়া শিকাইছিলোঁ এক্স কোনটো এক্স কেনেকৈ উলিয়া ৱাই কেনেকৈ উলিয়া এক্সৰ ভেলুটো 1 আৰু যিটো আইৰ লগত মাল্টিপ্লাই হৈ থাকিব তাৰমানে কোএফিচিয়েণ্টটো আই কোএফিচিয়েণ্ট আইৰ লগত আৰু এটা কোএফিচিয়েণ্ট থাকিব ন এইকেইটা হ'ব ৱাই অ'কে ৱাই এতিয়া আইৰ লগত 1 মাল্টিপ্লাই হৈ আছে সেইকাৰণে ৱাই ইকুৱেল টু 1 এতিয়া চোৱা আৰ ইকুৱেল টু আমাক তোমালোকক কি শিকাইছিলোঁ ৱাই এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ আৰ ইকুৱেল টু আৰ ইকুৱেল টু এতিয়া চোৱা এক্স স্কুৱাৰ 1 ৱাই স্কুৱাৰ 1 1 একেলগে ৰুট টু হৈ গ'ল নাৰটো ফুট কৰিলোঁ এতিয়া টেন থিটা ইকুৱেল টু তোমালোকক শিকাইছিলোঁ টেন থিটা ইকুৱেল টু ৱাই বাই এক্স টেন থিটা ইকুৱেল টু টেন থিটা ইকুৱেল টু ৱাই বাই এক্স আছিলে আছিলে এতিয়া ৱাই ভেলুটো কিমান 1 এক্সৰ ভেলুটো 1 সেইকাৰণে ফুট কৰিলোঁ থিটা ইকুৱেল টু পাই বাই ফৰটো কেনেকৈ হ'ল এতিয়া যে 1 আছে 1 থিটাটো থিটা ইকুৱেল টু 10 1 আছিলে নে এনেকৈ হৈছিলে নে এতিয়া চোৱা টেন ইনভাৰ্চ 1 আছিলে টেন ইনভাৰ্চ 1 যাওক এই টেনটো এইফালে লৈ গ'লে এতিয়া চোৱা আমি কি হ'ল টেন ইনভাৰ্চ লিখিলোঁ টেন ইনভাৰ্চ লগালে 1 ইকুৱেল টু 10 পাই বাই 4 ইকুৱেল টু 1 অ'কে 10 পাই বাই 4 ইকুৱেল টু 1 হ'ব এতিয়া টেন ইনভাৰ্চ তেনেকুৱা থাকিলে এইটো পাই বাই 4 থাকি গ'ল ন দেখিছা এই পাই বাই 4 থাকি গ'ল এই টেনটো যদি এফালে লৈ যাওঁ তেতিয়া টেন ইনভাৰ্চ হৈ যাব আৰু 1টো আছে সেইকাৰণে 1 টেন ইনভাৰ্চ 1 হ'ব এতিয়া 1টো আমি কি হ'ল 10 পাই বাই 4 লিখিব পাৰোঁ অ'কে 10 পাই বাই 4 এতিয়া টেন ইনভাৰ্চ আৰু টেনে কাট খাই গ'ল এতিয়া থিটা ইকুৱেল টু 5/4 থাকি গ'ল অ'কে জেড 1+i লিখিলোঁ এতিয়া 1+i হ'ল টু দি পাৱাৰ এন ইকুৱেল টু এতিয়া যে পোলাৰ ফৰ্মটো যে আহিলে এতিয়া এতিয়া চোৱা 1+i হ'ল টু দি পাৱাৰ এন ইকুৱেল টু এনেকৈ যদি থাকে তেতিয়া কি ফৰ্মুলা আছিলে চোৱা 1+ এনেকৈ যদি থাকে ফৰ্মুলাটো ইকুৱেল টু আৰ কোচ থিটা প্লাছ আই চাইন থিটা এইটো আছিলে নে আছিলে এতিয়া সেই ফৰ্মুলাটো এইটো বঢ়াইছোঁ এতিয়া খালি ইয়াৰ পাৱাৰ এন হিচাপে পাৱাৰটো এন হিচাপে আছে সেইকাৰণে আমি পাৱাৰটো এন হিচাপে এনেকৈ দি দিছোঁ আৰু টু পাৱাৰ এন কোচ টু পাৱাৰ এন এনেকৈ এনেকৈ দি আছে এনটোতো মাল্টিপ্লাই কৰিলে এন থিটা হৈ যাব এতিয়া চোৱা 1+ আই টু হ'ল টু পাৱাৰ এন দিছে অ'কে এতিয়া চোৱা 1+ আইটো বঢ়ালোঁ আৰু আমি এইখিনি কি কি পালোঁ আৰৰ জেগাত আৰৰ মাৰ ভেলুটো কি পালোঁ আমি 2 পালোঁ ৰুটটো পালোঁ অ'কে আৰৰ ভেলুটো ৰুটটো পাইছিলোঁ ৰুটটো পাইছিলোঁ কিন্তু ৰুট টু পাৱাৰ এন হ'ল দিন ন ৰুট টু টু পাৱাৰ এন হ'ল দিন এইটো দেখা হ'ল এন হোৱাৰ কাৰণে কি হ'ল ৰুট টু পাৱাৰ এন হোৱাৰ কাৰণে এই ৰুটটো মানে এনেকৈ থকা ন 1/2 ইনটু এন ৰুটডাল ৰুট মিনছ 1/2 পাৱাৰ হৈ থকা ৰুট মিনছ ওপৰত পাৱাৰ 1/2 হিচাপে পাৱাৰ হৈ থকা সেইকাৰণে 1/2 হৈ গ'ল আৰু তাৰপিছতে ইয়াত কষ্টিতা বহালোঁ কষ্টিতা মানে থিতা ভেলুটো কষ্টিতা আছিলে নে কষ্টিতা আছিলে এতিয়া কষ্টটো বহালোঁ আৰু থিতা মানটো 5/4 আছিলে ন এই 5/4 আছিলে এই কিন্তু এনটো এই পাৱাৰ হিচাপে আছিলে এই এনটো এনটো পাৱাৰ হিচাপে আছিলে এনটো ডাইৰেক্ট দিব পাৰিছে মোৰ মতে ডাইৰেক্ট মই ভিতৰলৈ লৈ গুচি আহিলোঁ অ'কে এতিয়া কষ্ট এন 5/4 হৈ গ'ল অ'কে এন 5/4 হৈ গ'ল কষ্ট এন 5/4 অ'কে প্লাছ এই চাইনৰ ক্ষেত্ৰতো একেটাই এই প্লাছ আই চাইন এন 5/4 অ'কে থিতাটোতো 5/4 আছিলে আৰু এনটো বাহিৰত ওলাইছে নহয় এইটোতো পাৱাৰ হৈছিলে নহয় এইটো গোটেই হ'ল পাৱাৰ হৈছিলে কিন্তু ডিমোভাৰ্চৰ মানে আমি এনটো লৈ আহিব পাৰোঁ ন ভিতৰলৈ এংগুলৰ লগত মাল্টিপ্লাই কৰিব পাৰোঁ তেতিয়া সেইকাৰণে আমি এংগুলৰ লগত মই ডাইৰেক্ট মাল্টিপ্লাই কৰিলোঁ এতিয়া টুটোৰ পৰা এন 2 কছ এন 5/4 প্লাছ আই চাইন এন 5/4 অ'কে এতিয়া ফ্ৰম ইকুৱেশ্যন 2 আমি ইকুৱেশ্যন 2 পৰা কি পাব পাৰোঁ এই ইকুৱেশ্যন 2 পৰা আমি কি পাইছোঁ
kalau kayak di sana, itu sana bisa lah pak. Pemutusan itu, pemutusan program itu juga program. Tujuh part N. Itu ya soal itu bos besar malu. A one plus I z, one plus I whole to power N z. A one plus I whole to power N. Itu sekarang kita buat juga bang. Kami itu ujian lo. One plus I whole to power N kalau dis ujian lo. Ujian lah. A line ujian. One plus I whole to power N kalau A line tu ujian. Jadi A line tu jam. A line tu nih. One plus I hold A line tu ni. A one plus I hold to power N. Jadi sekarang kita buat apa nih? One plus I hold to power N. Jadi sekarang kita buat yang ini ni kiri. Okay. A one plus I hold to power N. Jadi sekarang kita buat kau lu. Asal bakti ni kita dia sana, kita nih. Kita dia sana. Kita sekarang kita yang kita pati dia. Okay. Kita pati dia lagi kami kiri kau lu sah. Now equating real ni mana ni 5 wicket. Jadi saya real pada ni mana ni 5 lagi mana. Equating kau, jadi so, tu tu dipa n by 2 a gudet plus no, tu tu dipa n by 2 a gudet plus, jadi so tu tu dipa n by 2 cos n by 4, jadi so itu yang kita no cos c 0 minus c 2 plus c 4, okay, itu dua itu, itu one to proof of all, okay, ada second tu tu dipa n tu dua ada tu tu dipa, itu tu tu dipa n tu multiply saja risetnya itu lor, karena itu common lor lagi gudet itu sih, bukan pasan, tu dipa n I sin theta itu sin d, I sin, I no, itu sin by 4. Sin pi by 4, I cancel juga no, I cancel juga bu, tapi so sin n pi by 4 itu dua n by 2 whole, dua n by 4 equal to, I logo di sini multiply, atau I logo itu multiply, I logo sin itu multiply, so itu dua n by 2 minus multiply, saya kena lihat dulu itu, pasti ada logo itu c 1 minus c 2 plus c 3 itu multiply, so no, oh ini f sama seperti ini di sini multiply, so no, saya kena buat dulu deh, okay. এই এলা আমি মাঝে নি পার্ট ব্লক রিকোডিং কই আমি এই কোশ্চেনটো আনসার পাই গলো ওকে এটা 1 2 এর প্রুফ কই লিখলাম আমি প্রুফ কই 2 এর প্রুফ কই লিখলাম আমি প্রুফ কই এবার ডায়াগ লাগি ওকে তো সাইন নি মান কোটা কোশ্চেন নরমাল সালে বুঝি বাবা এটা ফাইন্ড আই কোশ্চেন হুজ রুটস আর এফ পাওয়ার অফ থিটা দি রুট কম্পেয়ার কোশ্চেন এটা সো এর দিছে x স্কয়ার মাইনাস 2x cos থিটা প্লাস 1 Rama theta d root of the equation, the root of the equation trying to be able to say x equal to minus b plus minus and d square minus 4 c at a formula to pass the formula to the equation and we will x of a 2 1 as l at 1 4 x of a 2 so a will 2 1 as l am at 4 c and a got 1 value or c is got 1 value okay that's the b my b man to minus b man to minus 2 cos theta on it minus 2 cos theta a minus 2 cos theta to be kilo rasta minus plus a b rasta ko b minus b or b square sa no minus 2 cos theta whole square b mane minus 2 cos theta on and it ko hailu or 2 into a mane hase 1 okay it ko hailu it ya minus minus go plus 2 cos theta plus minus root over cos square theta 2 to the power 8 2 square or 2 square আবার দুটা পাওয়া লাগবে না 2 to the common লই স্কয়ার স্কয়ার কাট করে দিতে 2 to অন্য common লই আপা এটা মানে কত স্কয়ার 8 2 স্কয়ার রুট হয়ে যাব cos স্কয়ার থিটা হয়ে যাব মাইনাস 1 হয়ে যাব মাইনাস মাইনাস 1 হয়ে যাব দুটো কত cos স্কয়ার থিটা মাইনাস 1 হবে এটা 2 স্কয়ার এর পর কাটতে পাওয়া পা কাটতে গেলে দুটো বাইরে লাগে যাব কমন হয়ে গেছে এটা এটা রুট ওভার cos স্কয়ার kita minus 1 oke okay. Jadi soal cos square kita minus 1 mana kira ya cos itu kudu bahagia dari kita 2 into 1 2 ya 2 into 1 aku ya apa 2 itu jadi common lo ini 2 apa jadi 2 itu common lo ya 2 itu bahagia lah ya baru aku ya kira rasa 2 itu cancel aja bahwa 1 aja bahwa itu cancel aja bahwa 2 itu common lo itu cancel aja bahwa common aja bahwa asal aja cos square kita minus 1 mana sin square kita oke itu bahaya urut kata kalau kita santai ada kita ek tadi gol oke itu ya cos plus minus a sin theta lagi dua kali oke itu ya so x equal to cos theta plus a sin theta or x itu equal to dua belas bawa poin no cos theta equal to a sin and theta a sin and theta a sin theta এ বস্তুটো তোমাৰ লগত আইটো কেনেকৈ বলো দেখাবলৈ ঠিক দিছিলে দেই এতিয়া চোৱা আগতে এক্সপ্লেইন কৰিছিলোঁ
Soalnya gara-gara dari DHS dulu. Juga kalau pemilahannya di firma gitu. Terusnya, lusuh. Jadi ya seorang gitu. Karena kelas 11, kelas 11 aku buka. At PSA, cos square plus A, cos square X plus A sin square X equal to 1 aja. Bagaimana itu? Itu sama juga ya. Sin square X ya lah. Equal to sin square x equal to 1 minus cos square x. Okay. Yes, let me have it once. Sin square x equal to 1 minus cos square x. 1 minus cos square x. Yes, cos square minus 1 has no. Cos square theta minus 1 has it. It equal to multiple to so. Let me go to 1 minus cos square minus the common rule. Hey, you don't have to kill it. Minus it. এতিয়া মাইনাস টু কমন ল'লে কি হ'ব এবাৰ যদি মাইনাস টু কমন লওঁ মাইনাচ কছ স্কোৱাৰ থিটা প্লাছ ওৱান হ'ব অ'কে এতিয়া চাওক ওৱান মাইনাচ কছ স্কোৱাৰ থিটা ইকুৱেল টু চাইন স্কোৱাৰ থিটা চাইন স্কোৱাৰ থিটা হ'ল এই কিন্তু মাইনাচ ওৱান এটা আছে নহয় মাইনাচ ওৱান এটা আছে এইটো মাইনাচ ওৱান বুলি ধৰিলোঁ মাইনাচ ওৱান এতিয়া চাওক মাইনাচ ৰুট অভাৰ মাইনাচ ওৱান ৰুট অভাৰ মাইনাচ ওৱান ইকুৱেল টু আই ৰুট অভাৰ মাইনাচ ওৱান ইকুৱেল টু আই ৰুট অভাৰ মাইনাচ ওৱান ইকুৱেল টু আই সেইকাৰণে আমি আই গুড কৰিলোঁ ফাৰ্ষ্টে চোৱা আকৌ চাইন্স কাঠিটা এই স্পষ্ট কাঠি গ'ল চাইন থিটা ওলাব অ'কে এইটো দেখিলা না এইটো আই চাইন থিটা এইটো প্ৰুভ হ'ব দেখিলা নে আই চাইন থিটা প্ৰুভ হ'ব এই মাইনাচ ওৱান ইকুৱেল টু আই আই চাইন থিটা এই মাইনাচটো কমন ল'লোঁ ওৱান মাইনাচ কছ স্কোৱাৰ থিটা ইকুৱেল টু চাইন স্কোৱাৰ থিটা এইটো প্ৰুভ হ'ব এতিয়া চোৱা আমাৰ কি উলিয়াবলৈ কৈছিলে ইকুৱেশ্যন ৰুটছ অফ দ্য ইকুৱেশ্যন ন And the equation which roots are nth power of 3 theta. It is a fine equation whose roots are the nth power of theta. The roots of the equation. It is a not a root theta plus to the plus. I mean, at probably is one of the plus to the root beta at the beginning. Root beta level of the root beta nth power of theta. It is nth power of the second. It is nth power of the Okay. আমি সেইকাৰণে এক্স ওৱান আৰু এক্স টু দিয়া নহয় সেইকাৰণে এইটো এনএক্স পাৱাৰ দি আমি প্লাছ কৰি দিছোঁ অ'কে এনএক্স পাৱাৰ অফ দি থিটা এই চোৱা আমি এক্স টু পাৱাৰ এন ইকুৱেল মই এইটো ইকুৱেল টু টু কছ এন থিটা যে ডাইৰেক্ট লিখি দিলোঁ কেলে শুনা তোমালোকে এইখিনি বস্তু এইকেইটা মই কৰাই আছোঁ চোৱা এই এন টু টু পাৱাৰ থিটাটো যদি ওপৰত দিওঁ এই ইয়াত পাৱাৰ হিচাপে যদি এইটো এক্স ওৱান হয়নে ইয়াৰ ওপৰত যদি পাৱাৰটো এন দি দিওঁ ইয়াৰ ওপৰত যদি পাৱাৰটো এন দি দিওঁ এন কছ এন থিটা হৈ যাব কচেন থিটা প্লাছ আই চাইন এন থিটা আকৌ কচেন থিটা প্লাছ চাইন আই চাইন এন থিটা আকৌ হৈ যাব ন আই চাইন এন থিটা আই চাইন এন থিটা কাট খাই যাব মাইনাছ আছে আকৌ টু কচেন থিটা থাকিব নাই টু কচেন থিটা থাকি যাব সেইকাৰণে এইটো কিমান ইমানখিনি ক'লে এইটো গম পাই যাব নিজে নিজে কি হ'ব কি কথা সেইকাৰণে মই ডাইৰেক্ট ফালি দিলোঁ আছে এক্স টু কৰা কাৰণ তাৰপিছতে তোমালোকে কি কৰিবা এক্স ওৱানৰ ভেলুটো ইয়াত টুট কৰিবা তাৰপিছত এন টু এংগুলৰ লগত মাল্টিপ্লাই কৰিবা ডিমোভাৰ্চ মতে ইয়াতে এক্স লগত মাল্টিপ্লাই কৰি দিবা ডিমোভাৰ্চৰ মতে তাৰপিছতে প্লাছ মাইনাছ কৰি পিনি তাৰমানে আই চাইন থিটা আকৌ মাইনাছ আই চাইন থিটা কাট খাই যাব তেতিয়া তাৰমানে আই চাইন এন থিটা মাইনাছ আই চাইন এন থিটা কাট খাই যাব আৰু টু এই কছ থিটা কছ এন থিটা প্লাছ কছ এন থিটা তেতিয়া টুৱাইচ কছ এন থিটা যাব আঞ্চাৰটো ওলাই যাব অ'কে এইটো ৰুট টু উলিয়াবলৈ কৈছিলে যে আমাৰ এইটো ৰুট উলিয়াই দিলোঁ আমি